Good morning guys, welcome to my channel. কথা কোৱা মুডে নাই কিন্তু বাধ্যত পৰি এটা ভিডিঅ' বনাবলৈ ওলালো। ৰাতিপুৱা বৰ দুখৰ বিষয়, একদম মানে ভিডিঅ' বনোৱা কোনো মুডে নাই। গাহৰি এজনী দিছিলোঁ মোৰ বন্ধু অংকু আৰ্মি, কিন্তু গাহৰিজনী হঠাতে কালি ৰাতিৰ পৰা জ্বৰ উঠিছে আৰু জ্বৰ উঠাৰ কিছুমান লক্ষণ চাওক আপোনালোকে। এই গাহৰিজনীৰ গাটো একদম জুই নিচিনা গৰম হৈ আছে, জুই নিচিনা গৰম আৰু তাৰ নোমবিলাক থিয় হৈ আছে। এতিয়া কথাটো হ'ল এনেকুৱা যে গাহৰি যোনটো সোৱাইন ফিভাৰ বা ASF, এই যোনটো আফ্ৰিকান সোৱাইন ফিভাৰ, এই সোৱাইন ফিভাৰৰ লক্ষণটোৱে মানে বহুতো গাহৰি আমাৰ অঞ্চলটোত ধ্বংস কৰি দিছে। মানে প্ৰথম অৱস্থাত জ্বৰ হয়, জ্বৰ হোৱাৰ লগে লগে চাওক মেৰা যোনটো মেৰা আৰু ভাত একেলগ কৰি দিছিলে, কিন্তু খাদ্যটো নাখায়। খাদ্যটো নোখোৱাৰ ফলতে ইহঁতি দুৰ্বল হয় আৰু দুৰ্বল হোৱাৰ লগে লগে মানে ইহঁতি খোজকাঢ়িব নোৱাৰা হৈ যায়। খোজকাঢ়িব নোৱাৰা হয়, তাৰপাছত এনেকৈ সিহঁতে লাহে লাহে মানে মৃত্যুমুখলৈ আগবাঢ়ি যায়। এতিয়া কথাটো এনেকুৱা, মানে এই সময়খিনিত গাহৰি অঞ্চলটো প্ৰায় মানুহেই ধ্বংস হৈ গৈছে। আৰু মোৰ বন্ধু নিপু, সিও দিছিলে বহুখিনি গাহৰি, কিন্তু তাৰ 3-4টা গাহৰি মৃত্যুমুখত পৰিছে। মেডিচিন মাৰিছিলে কিন্তু বৰ্তমান তাৰ বচাব নোৱাৰিলে। মানে এনেকুৱা কথাটো, ভেকচিন বা মেডিচিন মৰাৰ পাছতো ইহঁতৰ বচাব নোৱাৰে। এইটো যিটো বেমাৰ মানে একে অতি সংক্ৰামক। সেইকাৰণে আপোনালোকেও সময় থাকোঁতে সাৱধান হওক। গাহৰি ওচৰলৈ যিকোনো অচিনাকি মানুহ যাবলৈ নিদিব, বিশেষকৈ বেপাৰী। আমাৰ গাঁৱৰ মানে যোনবিলাক বেপাৰী, কিছুমানে মৰা গাহৰি লৈ আহি পেলাই কম দামতে কিনি বিক্ৰী কৰি দিয়ে আৰু তাৰ ফলত ওচৰ চুবুৰীয়া বহুতো গাহৰি নষ্ট হৈ যায়। এনেকুৱা কমে মানে এইটো বিয়পি যায়। গাহৰি বচোৱাটো একেবাৰে মুঠেই টান আৰু বহুত ভালকৈ ৰাখিছিলে সি গাহৰি। অংকু কিবা কবিনে? নাই, সি লাজ পাইছে ক'বলৈ। চাওক কি ধুনীয়া ঠাই, ইয়াত গাহৰি পোহা ঠাই এইখিনি। বৰ দুখৰ বিষয়, বচাব নোৱাৰিমেই চাগে। তথাপিও ডক্তৰ মাতিছোঁ, আহি আছে ভেটেৰিনেৰী ডক্তৰ। বেজী দি চাওঁ কি হয়। এই সময়খিনিত মানে বেজী মাৰিলেও কাম নকৰে, আপোনালোকে গম পায়। যোনটো CSF একদম অতি সংক্ৰামক। কিন্তু বৰ দুখ লাগিছে। গাহৰিজনী বৰ ধুনীয়া, 3 মাহৰ স্বাস্থ্য চাচোন, ইমান শান্ত হৈ আছে। গাহৰিটো ইমান ধুনীয়া স্বাস্থ্য এটা হৈ আহিছিলে, 3 মাহতে বহুতখিনি ডাঙৰ হৈ আহিছিলে। ক্ৰছ গাহৰি আছিলে, ঘুংৰু আৰু ইয়ৰ্কশ্বেয়াৰ এনেকৈ কিবা ক্ৰছ আছিলে, বজাৰৰ পৰা কিনা আছিলে। ফাৰ্মাৰ, ওচৰৰে ডাঙৰ ফাৰ্মাৰ এজনৰ পৰা। কিন্তু বৰ দুখৰ বিষয়, 5,000 টকাত কিনা আছিলে এতিয়া এইটো গাহৰি। বৰ দুখৰ বিষয় আৰু কি ধুনীয়া শান্ত হৈ আছে, দেখিছেনে? শান্ত স্বভাৱৰ গাহৰিজনী, কিন্তু বৰ্তমান আজি বেছি শান্ত হৈ আছে। মানে তাই দুৰ্বল। আহাৰটো অংকু কেতিয়াবা খোৱা নাই? আজি ৰাতিপুৱা পৰা ন? কালিলৈকেতো ঠিকে আছিলে ন? নিবু কিবা ক'বানে? ক'বলৈনো কি আছে, বৰ দুখৰ বিষয় আৰু ক'বলৈ ভাষা নাই। তাৰো বহুতখিনি নষ্ট হৈ গ'ল গাহৰি। মোৰো 4টা গাহৰি আক্ৰান্ত হৈ পেলাই মৰিছে। যোৱা ভিডিঅ' এটাত মই দিছিলোঁ যে 2টা গাহৰি মেডিচিন মৰা হৈ আছিলে, মানে কি বেজী দিয়া আছিলে, ভেকচিন আৰু জ্বৰৰ বেজী মাৰিছিলোঁ। কিন্তু সেই তাৰে আজি কেইটা মৰিলে? আজি ৰাতিপুৱাই নিপু মোৰ এটা মৰিলে, আজি এটা মৰিলে, তাৰো এটা মৰিলে। আজি মোৰ ভাগৰ এইটো গাহৰি অৱস্থা অতি বেয়াই। তথাপিও ভেকচিন মাৰি চাওঁ। ভেকচিন মানে জ্বৰৰ ঔষধ আৰু এণ্টিবায়'টিক মাৰিম, কি হয় চাই লওঁ। খাদ্য চাওক, এয়া মেৰা যোনটো জুগুলি বুলি কয় আৰু জুগুলি ভাত। কিন্তু তাতো গাহৰি আছে, এইফালেও গাহৰি আছে, কিন্তু অতি ভয়ানক। মানে এটা চোবাত এবাৰ লগাৰ পাছত মানে গাহৰি সেই ঠাইখিনি
বস্তুটো একদম সংকটজনক হৈ যায়, বহুত ভয়ানক। ডক্টৰজন আহি পোৱা নাই এতিয়ালৈ ন? বাৰু ঠিকে আছে গাইছ, যদি কিবা জানিবলগীয়া থাকে এই সংক্ৰান্তত লাইক কৰিব, মেছেজ কৰিব, আৰু মোক হোৱাটছআপ নাম্বাৰ দিয়াই হৈ থাকিব। আৰু যদি কিবা জানিবলগীয়া থাকে তেতিয়াহ'লে কমেণ্ট কৰিব। থেংক ইউ।